এইটো এটা পিরিয়ড পেড হয় আপোনালোকে চাব পারে ইয়াতে যিমান বেছি আমি চুম এখন যদি টিসু লয় আমি এনেকে এনেকে করিম এখন যদি স্পঞ্জ দিম আমি এয়া চাব পারে এয়া চাব পারে অকনো মানে উলাই নাহে এয়া এইটো এটা পেড হয় আৰু ইমান অবজার্ভ কৰিব পৰা পেডটো কিমান দাম জানেনে আপোনালোকে প্ৰায় 4-5 টকাৰ ভিতৰত এই পেডটো আপোনালোকে লব পাৰে আৰু আমি তাৰ বিপৰীতে যদি এটা ভাল কোৱালিটিৰ এটা পেড ইউজ কৰিবলৈ যাওঁ এটা পেডৰ দাম 8-10 টকা নহলে 12 টকাটো আৰামছে হ'ব 4-5 টকাৰ ভিতৰত এই পেডটো কিনি আপোনালোকে নিহায় হৈ থকা আমাৰ পিৰিয়ডৰ দিনকিটা আমাৰ সম্পূৰ্ণ কমফৰ্টেবলি আপোনালোকে জিয়াব পাৰে আৰু ভৱিষ্যতে যিকোনো ধৰণৰ বেমাৰৰ পৰা আপোনালোকে হাত সাৰিব পাৰে আৰু লগতে মই আজিৰ ভিডিঅটিত মেক্সিমাম মানুহৰ প্ৰবলেম থকা পিৰিয়ডৰ সময় পেটর বিষয়া এই সমস্যাটো সমাধানৰ কাৰণে কিছু ঘৰুৱা দিহাও দিবলৈ চেষ্টা কৰিম গতিকে ভিডিঅটো প্ৰথম আৰম্ভ কৰোঁ হেল্ল' এভৰিওৱান আশা কৰোঁ সকলো ভালে আছে মই সুকন্যা শইকীয়া আজি মই আপোনালোকৰ লগত কথা পাতিম পিৰিয়ডৰ বিষয়ে যিটো শব্দ শুনাৰ লগে লগে বহুতৰে ইৰিটেচন হৈ যায় বহুতৰে কি কথা ক'বলৈ লৈছে বৰ্তমান সময়তো মানে এইটো সমজুৱাকৈ পাতিব পৰা এটা কথা নহয় বুলি ভাবে অৱশ্যে বহুতো সংখ্যক মানুহে ইয়াক নৰ্মেলি লৈছে কিন্তু মই দেখি আহিছো মোৰ ভিডিঅ' আগতো কেইবাটাও ভিডিঅ'ত পাৰ্টিকুলাৰ এটা ভিডিঅ'ৰ কথা কওঁ যে মই অসুবিধাৰ সময়ত নিয়মবিলাক মই মানুনে নামানো বা মানাটো কিমান বেছি যুক্তিসংগত সেইটো ভিডিঅ'ত কেইবাজনৰো এনেকুৱা ধৰণৰ লেতেৰা কমেণ্ট আহিছে যিটো কমেণ্ট মই পঢ়িব নোৱাৰো ইয়াতে মই আপোনালোকক দেখাই দিম এই কমেণ্টৰ কিবা যুক্তিযুক্ততা আছেনে বাৰু আপোনালোকে কওকচোন যদি আপোনালোকৰ ইমানেই বেছি এইবিলাক কি করে কেনেকে এইটো চাবলৈ যদি মন যায় তেনেহলে আপোনালোকে পর্ন মুভি চাব যদি ইমানে আপোনালোকে আগ্রহী আমাক বুজার কোনো প্রয়োজন নাই এটা একটা সোশ্যাল মিডিয়া প্ল্যাটফর্ম হয় আর সোশ্যাল মিডিয়া প্ল্যাটফর্মত কি কথা কব লাগে কি কথা কব নালাগে সেইখিনি কথা আমি ভালকে জানো বর্তমান টেকনোলজির যুগত এই পিরিয়ড এই শব্দটির পর কিমান বেশি মানে লুক ঢাক করে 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 প্রবলেমর ফেস করেছে বহু সংখ্যক ছোৱালীয়ে মই সেইটো কথা ভালকে জানো গতিকে পিরিয়ডের সমস্যাটো অসমতে নহয় গোটেই ভারতবর্ষতে ওপেন হওয়াটো প্রয়োজন অবশ্যই আজি ভিডিওত তেওঁলোকৰ কাৰণে একেবাৰে নহয় যিসকলে ইণ্টাৰেষ্টেড নহয় সো গো বেক মই আজি কথা পাতিম পিৰিয়ডৰ সমস্যাৰ বিষয়ে প্ৰায় আপোনালোকে কমেণ্টত কোৱা দেখা যায় যে পেটৰ বিষৰ কাৰণে বা কি ইউজ কৰিব পৰা যায় এনেকুৱাৰ ওপৰত ভিডিঅ' দিবা গতিকে সেইটোৱে মই কম বুলি ভাবিছো আজি আপোনালোকক অৱশ্যে অলপ দিনৰ আগতে মই এটা ৰুল অনৰ বিষয়ে আপোনালোকক অৱগত কৰাইছিলো যিটো ৰুল অনে প্ৰুফ পাইছো মই মানে 80% পেটৰ বিষ যেতিয়া হৈ থাকে নহয় 80% পেটৰ বিষ ৰুল অনটো লগোৱাৰ অলপ পাছতে পেটৰ বিষৰ সমস্যাটো নাইকিয়া হৈ যায় বা ৰিলিফ পোৱাৰ নিচিনা লাগে সেইটো বাৰু এটা সমাধান হৈ গৈছে কিন্তু তাৰোপৰি পেটৰ বিষ একচুৱেলি কি কাৰণে বেছিকৈ হ'ব পাৰে আপোনালোকে জানেনে বেয়া পেট ইউজ কৰাৰ ফলতো আপোনালোকৰ পেটৰ বিষৰ সমস্যাই নহয় ইউৰিন ইনফেকশ্যনৰ পৰা আদি কৰি বহুতো ধাতু যোৱাৰ এটা প্ৰব্লেম আছে আৰু বহুতো সমস্যাৰ তাৰ কাৰণেও হ'ব পাৰে গতিকে পিৰিয়ডৰ সময়ত ভালকৈ চাফ চিকুণতাৰে ৰাখি ভালকৈ থকাটো বহুত বেছি প্ৰয়োজন প্লাছ এটা ভাল পেডৰ য'ত অক্সিজেন অহা যোৱা কৰিব পাৰে সম্পূৰ্ণ বন্ধ নহয় যিটো আৰু বহুত বেছি ব্লাড অবজাৰ্ভ কৰিব পৰা এটা পেডৰ বহুত বেছি দৰকাৰ গতিকে মই আপোনালোকক এইটো ক্ষেত্ৰত এইটো সময়ত এটা এডভাইস দিবলৈ বিচাৰিম আপোনালোকে যদি ভাল পেড এটা বিচাৰি আছে তেনেহলে আপোনালোকে এভাৰটিনৰ পিৰিয়ড কেয়াৰ চেনিটেৰি পেড এইটো ইউজ কৰিব পাৰে মই সদায় এইটো পেডে ইউজ কৰো ইয়াত থাকে 40টা পেড বহুতে বেছি লাৰ্জ হয় যিটোৱে মানে গোটেই দিনটোৰ কাৰণে আপোনাক সম্পূৰ্ণৰূপে প্ৰটেকশ্যন দিয়ে বুলি ক'ব পাৰি কিন্তু মই যদি ইয়াক ভালকে দেখাওঁ আপোনালোকক দেখিবলৈ একেবাৰে পাতল বেলেগে কিভাৱে নাজানো সকলোৰে এক্সপেৰিয়েন্স হয়তো বেলেগ হ'ব পাৰে কিন্তু মই সঁচাকৈ কৈছো আপোনালোকে ট্ৰাষ্ট কৰিব পাৰে যে এই পেডটো সঁচাকৈ মানিব লাগিব মানে দেখিবলৈ পাতল আৰু সেইটো অনুপাতে হয়তো আপোনালোকে বহুতে ই অবজাৰ্ভ নকৰিব নেকি মই মিছা কথা কৈছো নেকি এনেকে বুলি ভাবিব পাৰে আপুনি এইটো যেতিয়া লগাই ল'ব নহয় তেনেহলে আপুনি এইটো লগাইছোনে নাই লগোৱা আপোনাৰ একো ফিলে নহব ইমানে বেছি কমফৰ্টেবল হয় আৰু ইয়াৰ অবজাৰ্ভেশ্যন কেপাচিটি দেখাব কাৰণে মই এটা টেষ্ট কৰি দেখাম এটা পেড উলিয়াই লৈছো এই ওপৰ পাৰ্টটো এনেকে এৰাই দি এনেকে দীঘলকে মেলি দিছো ইয়াৰ লাষ্টটো কেনে কিমান বেছি দীঘল আপোনালোকে চাব পাৰে পিছফালৰ এখন এৰুৱাই যেতিয়া আমি এখন প্লেইন চাৰ্ফেচত এনেকে ভৰাই দিম তাৰপাছত ধুনীয়াকে লাগি ধৰে তাৰ পাছতে আমি যদি লিকুইড মই ৰেড কালাৰ লিকুইড অকণমান লৈ লৈছো এইটো টাইন ডাই কালাৰ হয় ৰেড কালাৰৰ হয় বেলেগ একো নহয় ইয়াতে ইয়াৰে যদি আধা বাতি মই গোটেই বাতি পেলাই দিওঁ তাৰ পাছত আমি যদি অলপ পাছতে ইয়াত চাওঁ চুই চাওঁ চাব পাৰে অকণমানো ৰেড কালাৰ লাগি আহিছেনে অকণমানো কালাৰ হৈ আহিছেনে বাৰু সম্পূৰ্ণ অবজাৰ্ভ কৰি ল'লে পেডটোৱে আৰু এটা পেডটো উঠাই দিম চাব দেখিছেনে 2x ফাষ্টাৰ অবজাৰ্ভেশ্যন যিটো মই অলৰেডি ক'লোৱে অবজাৰ্ভেশ্যন কেপাচিটি বহুতে বেছি ভাল কটনী ছফ্ট হয় হেভি ফ্ল'টো ই সাংঘাটিক ধৰণে কাম কৰে ইয়াত থাকে 40টা পেডছ আৰু 40টা পেডছত 399 আৰু ডিছকাউণ্টো আপোনালোকে পাব পাৰে ফ্লিপকাৰ্ট এমাজনত সকলোকে এভেইলেবল হয় আৰু ইয়াৰ অফিচিয়েল ৱেবছাইটত আপোনালোকে পাব ডেছক্ৰিপশ্যনত সকলোবিলাক লিংক থাকিবই লগতে ই GMP চাৰ্টিফাইড ISO চাৰ্টিফাইড আৰু সি চাৰ্টিফাইড আৰু ইয়াত কোনো ধৰণৰ ব্লিচিং নাথাকে ইং নাথাকে লেটেক্স নাথাকে ক্লৰিন নাথাকে আৰু পেথালেটিছ নাথাকে টিকেটো
গম পাইছে আৰু আৰু এই পেডটো যে বেক সাইডটো যে এক্সট্ৰা ওয়াইড হয় মানে যাৰ কাৰণে আপোনাৰ পিছফালে লিকেজৰ সমস্যাটো একেবাৰে নাথাকে আৰু এই পেডটো সবতকৈ বেছি ভাল কথা কি জানেনে ইয়াত আছে নিম আৰু সেফ ফ্লাৱাৰ নিমৰ কথা সকলোৱে জানে খজুৱতিৰ ক্ষেত্ৰত ৰেডনেছৰ ক্ষেত্ৰত নিমে কিমান বেছি সহায় কৰে আৰু সেফ ফ্লাৱাৰে এই যে কিছুমানৰ ডাৰ্কনিংৰ সমস্যা থাকে মানে কলা পৰি যায় সেই এৰিয়াটো সেই কলা পৰা সমস্যাটো নাইকিয়া কৰিবৰ কাৰণে সেফ ফ্লাৱাৰ ইজ বেষ্ট গতিকে দুইটা প্ৰপাৰ্টিছে ইয়াত আছে আৰু লগতে ইয়াতে ডাবল ফ্লেপ সিষ্টেমো আছে গতিকে মই তো এটো বহুত বেছি ভাল পাও আপোনালোকে যদি লব পাৰে তেনেহলে ডেসক্রিপশনৰ লিংক থাকিব সো এতিয়া আহিছো পেটৰ বিষৰ সমস্যাক লৈ যেতিয়া পিৰিয়ডৰ সময়ত পেটৰ বিষ হয় মেক্সিমাম সোৱালিয়ে এটা এটা সবতকে ডাঙৰ ভুল কৰে হেতু হৈছে পেইন কিলার পেইন কিলারে অটোমেটিক্যালি অলপ দেৰি পাছতে পেটৰ মানে বিষটো সম্পূৰ্ণ ৰিলিফ কৰি দিয়ে আৰু পেইন কিলার কিমান বেছি ভাল আপোনালোকে হয়তো মই নকলো হৈ যাব গতিকে পেইন কিলারো নাখাই যদি আপোনালোকে পেটৰ বিষৰ পৰা ৰিলিফ হবলৈ বিচাৰিছে তেনেহলে একেবাৰে সিম্পল তৰিকা যেটো বনাই দেখুৱাৰ কোনো প্ৰয়োজন নাই একদম সাফা একাপ পানী লব তাতে টুকুৰা আদাৰ টুকুৰা পিচি নহলে চুচি ঢালি দিব আৰু অলপ অলপ উতলাই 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 সেই আদাৰ পানীখিনি যদি আপুনি ডাইৰেক্ট খাই দিয়ে তেনেহলে ভাল যদি তাতে যদি আপুনি কিবা টেষ্ট মিলাবলৈ হয় অকণমান মৌ ৰস দি দিব পাৰে গতিকে সেই পানীখিনি যদি আপুনি খায় তেনেহলে অলপ দেৰি পাছতে পেটৰ বিষৰ সমস্যাটো নাইকিয়া হৈ যায় বুলি মই নিজে প্ৰুফ পাইছো দেই মই এটা ইউটিউবৰ ভিডিঅতে পাইছিলো আৰু নহলে বা প্ৰুফ বাৰু পোৱা নাই কিন্তু মই শুনিছো এই গৰম পানীত বোলে অকণমান ঘি মিক্স কৰি খালেও বোলে এই পেটৰ বিষৰ সমস্যাটো ভাল হৈ যায় ভাল হয় নে নাজানো কিন্তু ছাইড ইফেক্ট নাই আপোনাৰ শৰীৰৰ কাৰণে ই ভাল গতিকে পিৰিয়ডৰ ক্ষেত্ৰত আৰু এটা ইনফৰমেশ্যন আপোনালোকক দিবলৈ পাই বহুত বেছি ভাল লাগিছে আশা কৰিছো আজিৰ ভিডিঅটো ভাল পাইছে আৰু মাজে মাজে এনেকুৱা ধৰণৰ কিছুমান সজাগতামূলক ভিডিঅ' ছোৱালীসকলৰ কাৰণে সজাগতামূলক ভিডিঅ' মই আনি থাকিম আৰু আপোনালোকে ছাপোৰ্ট কৰিব বুলি আশা কৰিছো গতিকে আজিলৈ আহিছো বাই বাই।